Hello, Namaskar, I'm Jumi and Rajir. I'm here to tell you how to do this. তো এখানে মই নিদিও কিন্তু আজি এটা রেসিপি বনাম মানে এক্সপেরিমেন্ট কৰিছাম এখানে ভাবিছো আপোনালোকক দেখুৱা শেয়ার কৰো মই ভাতকেৰেলা খাই বহুত বেছি বেয়া পাওঁ কিন্তু ঘৰৰ ভাতকেৰেলা খাব মন হেকানে ভাবিছো মই বেলেগ এটা ষ্টাইলত বনাব চেষ্টা কৰো কেনেকুৱা লাগে না জানো যদি ভাল লাগে আপোনালোকক জনাম জি হকলে মোৰ নিচিনাকে ভাতকেৰেলা খাই বেয়া পায় দেখে সকলে ট্রাই কৰি চাব পাৰিব আৰু যদি বেয়া লাগে মই হেডটো জনাম তেতিয়া হলে না খাব গছিলো তারপরা কিবা কি ফুলর পুলি ইনডোর আউটডোর এনেকা ফুলর পুলি লৈ আইছিলো সেবিলা গেতিয়া লগাব লাগিব কিন্তু বটরটো বেয়া কারণে তেনেকে আছে এটো লাকি বেম্বু আনিছিলো এটো গোয়ামাটা থৈ দিছো তেনেকে মানে টাপ সাপ এনেকা আনা নাই ঘৰত এখানে এটো দেখি পাছি নিয়ে পাছি সাগে কি আছিলে হরলিক্সৰ তাতে থৈ দিছো এটো আৰু আৰু দেখুৱাই আছো কি আছে এইটো লাকি বেম্বয় হয় এইবিলাক কাটি দিছে ইয়াৰ পৰা আৰু বলে নতুনকৈ ওলাব মই নাজানো জেঠিমায়ে কৈ আছিলে আৰু এনেকুৱা আনিছোঁ স্পাইডাৰ প্লেন কয় নেকি এইটো নয়নতৰা বগা আনিছোঁ বগা ৰঙৰ বিৰাট ভাল লাগে আৰু এইটো কচু নিচিনা যে এইটো তাৰপিছত আৰু এডাল আছিলে ক'ত গ'ল ইয়াতে আছে নেকি আৰু অ' এইটো এইটো যে এনেকুৱা কোমল এইটো এনেকুৱা কোমল লাৰিলেই চিঙি যায় নামটো নাজানো এইবিলাক লগাব লাগিব এতিয়া ভাতখিনি বনাই লওঁ তাৰপিছত সেইখিনি কাম কৰিম আপোনালোকে ইচ্ছা কৰিলে কৰিলে গ্ৰাইণ্ডাৰত মাৰি ল'ব পাৰে কিন্তু অলপ যিহেতু সেইকাৰণে সৰু সৰুকৈ কাটি লৈছোঁ মই হবৰ কাৰণে মই অকণমান পানী দি লওঁ লগাই থৈ দিম অলপ হোৱাৰ কাৰণে যাতে মছলাখিনি ভালকৈ মিক্স হৈ যায় আৰু বিলাহীখিনিও গলি যায় ভালে লাগিছে খাই কেনেকুৱা লাগে সেইটো জনাম বাৰু খোৱাৰ পিছত আৰু এয়া চাওক মোৰ কিচেন পাৰ্টনাৰ আৰু মই এইটো এইটো গেছ নজ্বলাওঁৱে মানে তাই ইয়াতে বহে ওচৰ সেইকাৰণে যি কৰিব লগা থাকে মই এইটো চাইডে কৰোঁ এইটো চাইডে নকৰোঁ আৰু তাই ইয়াতে বহে কোচত লৈ থাকিব প্ৰব্লেম পাওঁ তলত তাই নেখেলে নাথাকে সেইকাৰণে লগতে থাকিব সেইকাৰণে ইয়াতে বহাই থৈ দিওঁ আৰু এইবিলাক বাচন বৰ্তন উল্টা পুল্টা কৰে তেতিয়ালৈকে মোৰ খানা হৈ যায় তো ভিডিঅ'টো চাই থাকক খাই বৈ আপোনালোকক ৰিভিউটো দিয়া ওকে তো এতিয়া মই ৰিভিউটো দিওঁ ভাতকেৰেলা ভাজিটো খাই ভাল লাগিছে জলকীয়া দিলে আৰু ভাল লাগিল হয় মই জ্বলা বেছি খাব নোৱাৰোঁ সেইকাৰণে জলকীয়া দিয়া নাই অকল ৰেড চিলি পাউডাৰ কাশ্মীৰী সেইটো দিছোঁ এইটোতো জ্বলা নাথাকে কালাৰটো হয়
খাই ভাল লাগিছে খাব পাৰি মানে যি হকলে ভাতকেৰেলা বেয়া পায় নেকি বনাই খাব খাব পাৰিব আৰু মই গা পাঠিছো চুলি মানে চুলি থৈছো শুকুৱানে কাৰণে তাবেলখন লৈ লৈছো সো হেয়াই আছিলে আৰু এইবিলাক মই ইয়াতে থৈছো এতিয়া চোৰ এখনতে থৈছো জাগা পোৱা নাই পিছত চিজিল কৰিম এতিয়া ইয়াতে থৈ দিছো এইবিলাক আৰু মানি প্লাণ্টডাল ইয়াতে টুল এখনত থৈ দিছোঁ আৰু কাবেটাত ইয়াতে থৈ দিছোঁ সো হেয়াই ভাতকেৰেলাটো খাই ভাল লাগিছে গৰম গৰম খাই আৰু বেছি ভাল লাগিলে আৰু এতিয়া মই বনাই আছোঁ আলু চিপ্ছ সো আজিৰ ভিডিঅ'টো সেইখিনি আছিলে পিছত লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে ভিডিঅ'টো কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব যিসকলে ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব